guys, lahalah. Amar kahana vlog tu arus challenging kau lagi guys. Banyak Allah kota boleh bagaikan style saya pura pura tunggu aja sih muncul. Kihoi jadi paman dan apa nazar nota lagi kita ni cara agak pernah kuli balik ke hawa pada kintu guys. Setiap lagi baru setiap lagi misalnya sih. Tuh itu ya price saya dah ambil leh. Aduh berukun tak kau bayar kau hilang. Tuh kuliah dah boleh hakilah boy. Tapi kata monat kau saya Zubinjar. Tuh Zubinjar sinti. Nerah tanok sinti. Saya sorry tak kihoi nazar no. I hope so it good, hope for good and dekhte hain guys kya bahut bata broken start ho gayo so I'm here to rest so dia bahir chala ja par nai plus eko yokor rakhon video rakhon koi par nai bahut bata aro broken aise so tate aro ane pura journey sara to tumi rest korcho aro jan khaiti aibe aibe chakon mari ha bahut pakke chale jao koi thaka na pura ni na
বহুত কষ্ট হল জিকিলো কালি ৰাতিপুৱালে উঠিব পৰা নাছিলো পানী লগা চৰ তো আজি আকৌ জিকিলো নাজানো আৰু হত মায়ে হাতৰ কাহিয়া থৈ দিছে নে কিছুমান খালা খৰিয়া থৈ দিছে নাজানিম দিয়ক নে দলিচা পৰা থৈ দিছে যেনেকা খৰিহঁতৰ ৰণত দলিচা পৰা দলিচা পৰা মাৰি বিকিছো এবাৰ মোৰ ফটাই দিছিলে নাজানিম কি হ'ব হত আজি তাত আপোনালোকক দেখুৱাইছো এবাৰ ব্ৰিটিছৰ বন্দুকত গুলি বন্দুকৰ গুলি পানাউতি দিয়া সাত কুৰি কৃষকক মানে এশজন কৃষকক ইয়াত সমাৰিষ্ট কৰা হয় এই জাতীয় শ্বহীদসকলৰ স্মৃতি সৰজন চিৰযুগ্মীয় হয় ৰক আৰু এইটো আমি এইটো আছিল আমাৰ শ্বহীদ স্তম্ভ একচুৱেলি সেইদিনাখনে কি হৈছিলে ব্ৰিটিছ চৰকাৰে বহু পৰিমাণে কৰকাতলৰ পৰিমাণ বঢ়াই দিছিলে যেনেকৈ এতিয়া পেট্ৰলৰ দাম বঢ়াই দিছে ঠিক একে নিচিনা কয় কৰকাতল বহু পৰিমাণে বঢ়াই দিছে তো তেতিয়া মানুহবিলাকৰ ইমান উন্নত হোৱা নাছিলে কৃষি পদ্ধতি যে ইমান ভাল ধৰণে খেতি উৎপাদন কৰি ব্ৰিটিছ চৰকাৰক ইমান ইমান টেক্স দিব পাৰিব কাৰণ যদি এজন মানুহৰ চল্লিছ মোন বা 40 মোন ধান হ'লে ব্ৰিটিছ চৰকাৰে যদি 30 মোন দিবলগীয়া হয় তেনেহ'লে 10 মোনেৰে তেওঁলোকে খাব নোৱাৰে কাৰণ আপোনালোকে জানে আগতে এজন মানুহৰে ল'ৰা ছোৱালী প্ৰায় 10-15টা এণ্ড ৰখা মানুহ থাকে তেনেকৈ নোৱাৰিছিল নোৱাৰাৰ কাৰণে আৰু নিজৰ পেটৰ ভাত নাখায় কাৰণে চৰকাৰক দিব নেকি সেনেকুৱা কথা আছে তো সেনেকুৱা হোৱাত আমাৰ স্থানীয় যোনখিনি কৃষক আছিলে ধৰক পাচৰিহঁত অঞ্চলৰ বা চিপাজাৰ এনেকুৱা সেই কৃষকখিনি সমবেত হ'লেই ইয়াতে ইয়াতে চাগৈ কোনোবা ধৰণৰ হেৰি আছিলে চাগে ব্ৰিটিছৰ কোনোবা অফিচ কাছাৰী এনেকুৱা কিবা আছিলে তো সমবেত হ'ল হৈ কেনে ব্ৰিটিছ চৰকাৰ এইটো কথা বিৰোধিতা কৰিছিল মানে কৃষক বিদ্ৰোহ যেতিয়া অসমৰ বেলেগ বেলেগ ঠাইত সংঘটিত হৈছিল চাগে তাত ইয়াতেও মানুহখিনিয়ে সেই একেধৰণে বিদ্ৰোহ কৰিবলৈ ষ্টাৰ্ট কৰিলে তো বিদ্ৰোহত আমাৰ মানুহবিলাকক কথা ব্ৰিটিছ চৰকাৰে শুনিব বিচৰা নাছিল আৰু তেওঁলোকক কেনেকৈ কেনেকৈ শুনিব তেওঁলোকে ধৰক ইংলিছে তেওঁলোকে বুজি নাপাব এইবিলাক তো আমাৰ অসমীয়া মানুহখিনি প্ৰটেষ্ট কৰিছিল আৰু বুজি পাইছিল যদিও তেওঁলোকে আমাৰ অসমীয়া মানুহখিনিৰ ওপৰত আৰু কি সকলো ভাৰতীয় ওপৰত তেওঁলোকৰ ইমান গুৰুত্ব আৰু যিহেতু নাছিলে ব্ৰিটিছ চৰকাৰ লুটিবৰ কাৰণে আহিছিলে ইয়াতে তো তাৰপাছত ব্ৰিটিছ চৰকাৰক প্ৰটেষ্ট কৰি থাকোঁতে মানে কি আৰু বহুত সময় পাৰ হৈ গ'ল তেওঁলোকৰ কোনো ধৰণৰ মানে মন্তব্য নাৰাখে মানে কি আৰু সিহঁতৰ মন্তব্যবিলাক স্থিৰ তেওঁলোকে মানে আমাৰ মানুহখিনিৰ কথা শুনিবই নিবিচাৰে তো তেতিয়াতে কি হ'ল আমাৰ কোনোবা এজন মানুহ কৃষকে মানে খং উঠি কেনে তেতিয়া ইয়াত বহুত বম বম দৌৰি চপৰা আছিল তো দৌৰি চপৰা এটা লৈ কেনে মাৰি দিলে মাৰি দিয়াত ব্ৰিটিছৰ কোনোবা এজন বিষয়াঘাত কৰি কেনে গাৰ পৰা মানে মূৰ ভাজি গ'ল ব্ৰিটিছৰ বিষয়াজনক তো ফালি যোৱাত ব্ৰিটিছৰ মানুহখিনি ফায়াৰ অৰ্ডাৰ দিলে যোনখিনি শুনি গৈছিল তেওঁলোকে ফায়াৰ অৰ্ডাৰ দিলে তো ফায়াৰ অৰ্ডাৰ দিয়াত কি হ'ল আমাৰ খনি আমাৰ যিবিলাক কৃষক আছিল যিবিলাক শ্বহীদ হ'ল অৰ্থাৎ বীৰজনৰ নিচিনাই সিহঁতক বুলি তেওঁলোকক বুলি ক'ব লাগিব তো যিবিলাক শ্বহীদ হ'ল তেওঁলোক ইয়াতে থোৱা বুলি অনুমান কৰা হৈছিলে মানে কি আৰু যিখিনি জেগাতে আৰু কোনোবা এখিনি জেগাত সমাধিষ্ট কৰা হৈছিলে তো মই এবাৰ যিখিনি আমাৰ কৃষক শ্বহীদ হ'ল সেই কৃষক বিদ্ৰোহত তেওঁলোকৰ নামটো অলপ অলপ পঢ়িছোঁ ইয়াত দেখা আছে বহুত ধুনীয়াকৈ আপুনি কেতিয়াবা আহিলে চাব পাৰিব দুহমু শৰ্মা প্ৰাণহৰি শৰ্মা বৰলিকিৰি শেখ কাটা শেখ ঘনশ্যাম শেখ বলি শেখ বকুল কোচ বাগৰু কোচ চিনে কুচিয়া বুঢ়া আজিয়া কোচ কিশোৰাম ৰঙা কিশোৰাম দাস ৰঙাশালৈ লয়ন কোচ জীৱন কোচ ৰাতিমল সৰু বাপু বেচ হলিগাম ভাইজিগা বুঢ়া তপন ডেকা পাধৰু কোচ এনেকুৱা আৰু বিয়ালৈ সখী কিনিবলৈ অহা বিয়ালৈ হাঁহি কিনিবলৈ অহা পাতৰু দিন তেওঁলোকৰ নামটো কিজানি নাজানে যে ইয়ালৈ হয়তো কাৰোবাৰ বিয়া আছিল তেওঁলোকে হাঁহি নিব আছিল কিন্তু দেশৰ এনেকুৱা এটা পৰিস্থিতি দেখি তেওঁলোক হয়তো সেই বিদ্ৰোহত নামি পৰিছিল তেওঁলোকো নামি পৰি তেওঁলোকেও প্ৰাণ আহুতি দিলে তেওঁলোকৰ নামটো কিজানি বিচাৰি পোৱা নগ'ল তেতিয়া ইমানো ডেভেলপমেণ্ট হোৱা নাছিল যে তো তেওঁলোকৰ নামটো বিচাৰি পোৱা নগ'ল কাৰণ লিখা নাই ইয়াতে তো এনেকৈ কোনো জাতি ধৰ্ম বুলি কথা নাই ইয়াতে সকলো জাতি ধৰ্মৰ মানুহ ইয়াতে আছে তো এনেকৈ
এখিনি থাতি নমা নিবি খাই এই মানুহখিনি দেখৰ কা পা না হৈ দিছিল তো এইটো কথা এটো আমাৰ আমাৰ সমাজৰ মাজত থাকিব লাগিব এবাৰ হিন্দু মুছলিম এবিলাকৰ ভিতৰত আইবে তৰ কৰি লৈ তৰ কবি জক কৰি লাভ না আমি সিবিলাক সমাজৰ মেইন প্ৰবলেম হেবিলাকৰ ওপৰত বেছি গুৰুত্ব দিব লাগে তো এই সকল শহীদ জোৱানলৈ মোৰ খুচি খুচি প্ৰণাম আছিলোঁ আৰু এই যিবিলাক যিবিলাক আমাৰ শহীদ হৈ গৈছে দেখৰ কা তো পাঁচজন আমাৰ অসম মিজু আৰু পাঁচজন ছয়জন এনেকুৱা আমাৰ অসম মিজু যিখিনি পুলিচ জোৱান শ্বহীদ হ'ল তেওঁলোকলৈ অস্ত্ৰ শ্ৰদ্ধাঞ্জলি তেওঁলোকৰ সদায় চিৰযুগমীয় হৈ লওক তেওঁলোকৰ মৃত্যু আমাৰ হৈ লওক তো এনেকৈ আশা কৰোঁ ভিডিঅ'টো এইখিনিয়ে আছিলে মূল কথাখিনি তো মই ইয়াত যদি সম্পূৰ্ণ পৰ্যায়ত তেনেহ'লে ইয়াত 15-20 মিনিট সময় লাগিব আৰু ইমান সময় ধৰক আপোনালোকে এটা ভিডিঅ' কৰি কেনে ইউটিউবত আপলোড কৰাটো ইমান সহজ নহয় তো আপুনি কেতিয়াবা আহিব ইয়াতে লিখা আছে গোটেইখিনি আপুনি বহি আহিব আৰু এনেবিলাক হিষ্টৰিকেল ঠাইত আমি আহিব লাগে কাৰণ গম পোৱা যায় আমাৰ আগৰ মানুহখিনি কিমান কিমান একতা আছিল কিমান জোৰ আছিল আমাৰ আগৰ মানুহখিনি যিখিনি হয়তো আমাৰ এতিয়া সমাজৰ ইয়াৰ পৰা হেৰাই গৈছে তো এয়াই আছিল ভিডিঅ'টো তো সেইফালে এই যাতে আমাৰ পাথৰটো যিটো খেতিৰ কাৰণে বিখ্যাত সেই সেই যোনটো পৰম্পৰা সেইটোকে ৰক্ষা কৰিবলৈ এইফালে চৰকাৰৰ ফালৰ পৰা এগ্ৰিকালচাৰ স্কুলৰ নিৰ্মাণ কাৰ্য চলি আছে এই স্কুলখনৰ অকণ দিনৰ ভিতৰতে হয়তো হৈ উঠিব এই স্কুলখন হ'লে হয়তো আমাৰ ইয়াৰ যিখিনি স্থানীয় যুৱক যুৱতী আছে তেওঁলোকে বহুত দূৰলৈ এগ্ৰিকালচাৰৰ ওপৰত অধ্যয়ন কৰিবলৈ যাব নালাগে ইয়াতে সকলো সুবিধা তেওঁলোকে পাব তো এইখিনিও এতিয়া চৰকাৰৰ ফালৰ পৰা অলপ মানে কি আৰু পাঁচ টাইপ চাইডে চাইডে কৰাৰ অলপ হেৰি কৰিছে আঁচনি লৈছে তো এইখিনিও সফল হওক তো এয়া আছে ভিডিঅ'টো যদি today guys I hope you like if you like the video please like comment share if you like the video please like comment share and subscribe my youtube channel so guys apunar log pa amar bhairota khamakara vlog hoye jale ke tata bye bye joy hai